গ্রেপ্তার হব পারে শ্রীনিবাস বিভি শ্রীনিবাস বিভি গ্রেপ্তার করব পারে অসম আৰক্ষে শ্রীনিবাসৰ বিৰুদ্ধে তদন্তত বাধা নাই অসম আৰক্ষীৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে দিছে সেউজ সংকেত মহাধিবক্তা দেৱজিৎ লন শইকীয়াৰ এই মন্তব্য গোচৰটোৰ লগত কোনো ৰাজনৈতিক সম্পৰ্ক নাই অভিযুক্ত আৰু অভিযোগকাৰী একেটা দলৰে ৱাশ্বিং পিটিশ্যনৰ হিয়াৰিংখন দুই তিনি তাৰিখত হৈছিলে আৰু যোৱাকালি বেইল এপ্লিকেশ্যনৰ লগতে ৱাশ্বিঙৰ ফাইনেল হিয়াৰিং হ'ল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ অজিত বৰঠাকুৰৰ কোৰ্টত আৰু এটা দীঘলীয়া শুনানি প্ৰক্ৰিয়াৰ পিছত কালি আমি সন্ধিয়াকে জাজমেণ্টটো পাওঁ জাজমেণ্টটোত কোৱা হৈছে যে যিটো ৱাশ্বিং এপ্লিকেশ্যন ফাইল কৰিছিলে 482 সেইটো ডিছমিছ কৰা হৈছে আৰু লগতে যিটো যিখন বেইল এপ্লিকেশ্যন ফাইল কৰিছিলে প্ৰি আৰেষ্ট বেইল আণ্ডাৰ CRPC 438 সেইখনো ডিছমিছ কৰিছে অৰ্থাৎ গুৱাহাটী উচ্চ ন্যায়ালয়ত শ্ৰীনিবাস বিভিয়ে যিকেইখন এপ্লিকেশ্যন দাখিল কৰিছে দুইখনতে তেওঁলোকৰ বিপৰ্যয় হৈছে বুলিয়ে ক'ব লাগিব কাৰণ যিহেতু দুইখন এপ্লিকেশ্যনে ডিছমিছ হৈছে ইয়াৰ ফলত এতিয়া অসম চৰকাৰৰ যিটো প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে FIR পোৱাৰ পিছত অসমৰ যিগৰাকী নেত্ৰীয়ে দাখিল কৰিছিলে ৰিগাৰ্ডিং ভেৰিয়াছ ছেক্সুৱেল হেৰাছমেণ্ট ইছ্যুজ লৈ পেলাই চ' অসম চৰকাৰে যে কোনো ধৰণৰ গাফিলতি কৰা নাই CRPCৰ যিখিনি প্ৰচিডিউৰেল কাম আছে সেই গোটেইখিনি কাম কৰাৰ পিছতহে বিভিৰ এগেইনষ্টত বা শ্ৰীনিবাস বিভিৰ এগেইনষ্টত যিখিনি ষ্টেপছ লৈছিলে সেইখিনিত কোনো খুঁট নাপালে আৰু ফলত অসম চৰকাৰৰ বা দিছপুৰ পুলিচ বা অসম পুলিচে যিটো প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে সেইটোত এটা গুৱাহাটী উচ্চ ন্যায়ালয়ে আমাৰ কোনো খুঁট নাপাই পেলাই সেইটো আপেল কৰিছে